অৰাজনৈতিক মঞ্চৰ পৰা কোনোবা এজিপিলৈ আহিছে, কোনোবা কংগ্ৰেছলৈ গৈছে, কংগ্ৰেছ এৰি থৈ কোনোবা বিজেপিলৈ আহিছে, এজিপি এৰি থৈ কোনোবা বিজেপিলৈ গৈছে, বিজেপি কংগ্ৰেছী হৈছে, কংগ্ৰেছী বিজেপি হৈছে। ক্ষমতা সৰ্বস্ব ৰাজনীতিত এনেধৰণৰ লৰা ঢপৰাবোৰ তেনেই সুলভ আৰু সহজ আজিৰ তাৰিখত। এনেকুৱা লৰা ঢপৰা চলি আছে আৰু ভৱিষ্যতলৈও হয়তো চলি থাকিব। কিন্তু ৰাজনৈতিক আদৰ্শগত এটা সংঘাতৰ কাৰণে এজন অসমীয়াক তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিয়া কাৰ্যক কোনো অসমীয়াই সমৰ্থন কৰিব নোৱাৰে। অখিল গগৈ এদিন কংগ্ৰেছক ভোট নিদিবলৈ কৈছিল, মানে বিজেপিক ভোট দিবলৈ কৈছিল। অখিল গগৈ এদিন বিজেপিকো ভোট নিদিবলৈ কৈছিল। এই ধৰণৰ মতাদৰ্শগত সংঘাত অৰাজনৈতিক মঞ্চৰ পৰা চলি থাকিব। এতেকে বুলি মানুহজনক তিল তিলকৈ মৃত্যুৰ মুখলৈ ঠেলি দিয়া কাৰ্য কোনেও সমৰ্থন জনাব নোৱাৰে, কোনো স্বাভিমানী অসমীয়াই সমৰ্থন জনাব নোৱাৰে। মুখ্যমন্ত্ৰী মহোদয়, স্বাস্থ্যমন্ত্ৰী মহোদয়, অতি শীঘ্ৰেই অখিল গগৈ ডাঙৰীয়াৰ চিকিৎসাৰ সুব্যৱস্থা কৰক, নহলে ইতিহাসে কেতিয়াও আপোনালোকক ক্ষমা নকৰিব। কাৰণ অসমৰ মানুহ কোনো দীৰ্ঘদিনৰ কাৰণে বিজেপিও নহয়, কংগ্ৰেছো নহয়, এজিপিও নহয়। ধন্যবাদ।